শুকুৰবাৰে পুৱা 10:30 পৰা শুভাৰম্ভণি হ'ল ৰূপজ্যোতি আঞ্চলিক বিহুৱা দলৰ স্বৰ্ণ জয়ন্তী মহোৎসৱ। শুকুৰবাৰে পুৱা পতাকা উত্তোলন, শহীদ তৰ্পণ কৰি অনুষ্ঠানটিৰ শুভাৰম্ভণি কৰা হয়। এই স্বৰ্ণ জয়ন্তী মহোৎসৱৰ অনুষ্ঠানত ৰূপজ্যোতি আঞ্চলিক বিহুৱা দলৰ মূল পতাকা উত্তোলন কৰে প্ৰাক্তন বিহুৱা তথা ৰূপজ্যোতি আঞ্চলিক পুথিভঁৰাল আৰু লোককলা কৃষ্টি চৰ্চা কেন্দ্ৰৰ সভাপতি হীৰেনাথে। স্বৰ্ণ জয়ন্তী মহোৎসৱৰ পতাকা উত্তোলন কৰে ৰূপজ্যোতি আঞ্চলিক বিহুৱা দলৰ স্বৰ্ণ জয়ন্তী মহোৎসৱ উদযাপন সমিতিৰ সভাপতি ৰতুল কুমাৰ নাথে। লগতে স্বৰ্ণ জয়ন্তী মহোৎসৱৰ 51খন পতাকা উত্তোলন কৰে ৰূপজ্যোতি আঞ্চলিক বিহুৱা দলৰ ন পুৰণি বিহুৱা বিহুৱতীসকলে। ৰূপজ্যোতি আঞ্চলিক বিহুৱা দলৰ স্বৰ্ণ জয়ন্তী মহোৎসৱৰ উক্ত শুভাৰম্ভণি অনুষ্ঠানত উপস্থিত থাকে অসম গণ পৰিষদ দলৰ ৰাজ্যিক নেতা অপূৰ্ব কুমাৰ ভট্টাচাৰ্য, বিদেশী ন্যায়াধীশ ধৰ্মেশ্বৰ শইকীয়া, শোণিতপুৰ জিলা ছাত্ৰ সন্থাৰ সভাপতি অভিজিত নাথ, শোণিতপুৰ জিলা ছাত্ৰ সন্থাৰ শিক্ষা সম্পাদক শংকৰ দাস, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ শোণিতপুৰ জিলাৰ সভাপতি নৃপেন নাথ, ৰূপজ্যোতি আঞ্চলিক বিহুৱা দলৰ স্বৰ্ণ জয়ন্তী উদযাপন সমিতিৰ সভাপতি ৰতুল কুমাৰ নাথ, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ মুখ্য উপদেষ্টা তথা ৰূপজ্যোতি আঞ্চলিক বিহুৱা দলৰ স্বৰ্ণ জয়ন্তী মহোৎসৱ উদযাপন সমিতিৰ সাধাৰণ সম্পাদক ৰাণা প্ৰতাপ বৰুৱা, ঢেকিয়াজুলি পৌৰসভাৰ প্ৰাক্তন পৌৰপতি ৰূপজ্যোতি পতংগীয়া, লগতে ৰূপজ্যোতি আঞ্চলিক বিহুৱা দলৰ ন পুৰণি বিহুৱা বিহুৱতীৰ উপৰি স্বৰ্ণ জয়ন্তী উদযাপন সমিতিৰ বিষয়বীয়াসকল। উল্লেখ যে 1972 চনতে জন্ম লাভ কৰিছিল ঢেকিয়াজুলি ৰূপজ্যোতি আঞ্চলিক বিহুৱা দলে। শহীদ মৈদানৰ শহীদ বাকৰি ৰূপজ্যোতি এতিয়া সোণোৱালী হল, ঢোলডাল লৈ আহা, ঢোলডাল লৈ আহা, জাতিৰ দাপোন বহাগ, আৰু বহাগক লৈ অসমীয়া জাতি ইয়াক ধৰি ৰাখিব পৰাটো এটা বিহু দলৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা। আমাৰ ঢেকিয়াজুলি অঞ্চলৰ বিহুৱা বিহুৱতীক লৈ বিহু আজি দিনটোলৈকে ৰূপজ্যোতি আঞ্চলিক বিহুৱা দলে যি প্ৰচেষ্টা অব্যাহত ৰাখিছে, ঢেকিয়াজুলিৰ পৰা গুৱাহাটীলৈ, গুৱাহাটীৰ পৰা দেশৰ বিভিন্ন প্ৰান্তত গৈ অনুষ্ঠান পৰিৱেশন কৰা, আৰু আমাৰ নাচনী কেইগৰাকীমান এফালে অহা, আমাৰ অঞ্চলটোৰ চন্দন কলা কুশলীসকলক প্ৰতিষ্ঠা কৰাত লোৱা অগ্ৰণী ভূমিকাৰ বাবে ৰূপজ্যোতি আঞ্চলিক বিহুৱা দল সদায় সমাদৃত হৈ থাকিব। আমি ইয়াত উপস্থিত থকা আমাৰ শ্ৰদ্ধাৰ সাংবাদিক ৰাজ্যখনৰ ভিতৰৰ ঢেকিয়াজুলিৰ পৰা প্ৰশান্ত বৈশ্য, ৰিপৰ্ট অসম আদিত্য।